বাবাই গই এলুকৰ ফ্ৰড কেস দিছে হোৱাট অ মানহানি আৰু ফ্ৰড কেস আমাক বচাওক মামা প্লিজ তোমালোকে চিন্তা নকৰিবা মই বুজালে কি কেসটো উঠাই ল'ব লাভ নাই আপোনালোকৰ কোম্পানীৰ বিশাল নামৰ ছাৰজনেও দিছে এই কেস তেওঁ বোলে যেনেকৈ নহওক পল্লৱীক দোষমুক্ত কৰিবই ইয়ে ৰাম হয় নেকি কচম খাই কৈছো ছোৱালীজনী বোলে পাগল হৈ গ'ল পুলিচে এনেকুৱা শাস্তি দিয়েনে অকল পুলিচেই নে ৰাস্তাৰ মানুহে কুকুৰ মেকুৰীৰ নিচিনা ব্যৱহাৰ কৰে ইছ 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 আইঅ' দেহি মানুহজনে বিয়া নকৰালে বাবেই ছোৱালীজনী তেনেকুৱা হ'ল চাগে ন আৰু কি এনেকুৱা বদনামী ছোৱালী আৰু কোনে বিয়া কৰাব হয় দিয়া কি যে হ'ব নহয় মোৰতো এই স্নিগ্ধা মেডামজনীলেহে বেয়া লাগে মিছামিছি এনেই ইমানখন বদনামৰ ভাগি হ'ব লগা হ'ল পাই কি কৰিবা আৰু যাৰ কপালত যি লিখা থাকে কোনে খণ্ডন কৰিব পাৰে কোৱা তাকে ঐ মায়া মেডামে কৈছে ফটোবোৰ বোলে চব ফেচবুকত দি দিব কি যিয়ে আমাৰ মেডামৰ জীৱন বৰবাদ কৰিছে তেওঁলোকক কি মেডামে সুদায়ে এৰিব তুমি নাজানা আমাৰ মেডাম কিমান ডেঞ্জাৰ হয় কিন্তু আমাৰ ছাৰৰতো বদনাম ওলাব আমাৰ মেডামে যেনিবা সেইবোৰলৈ কেয়াৰহে কৰে তেওঁতো ভিন্ন ওপৰতো খং উঠি আছে মুঠৰ ওপৰত তেওঁ কৈছে যিয়ে তেওঁৰ জীৱন বৰবাদ কৰিছে কাকো সুধাই নেৰে ৰ'ব ৰ'ব মায়ে সঁচাকৈ তেনেকৈ কৈছে মই কাৰ শপত খাব লাগে কওক এতিয়াতো আৰু আপুনি ভগৱানকে প্ৰাৰ্থনা কৰক যাতে আপোনাৰ ছোৱালীজনী পাগল হৈ নাযায় উপায় নাই বাইদেউ জুই জ্বলিছে যেতিয়া থোৱাটো ওলাব দিয়কচোন জিতু ব'লা ব'লা আমি গৈ থাকো পাগল হৈছ তই জান নাই এইবোৰ কি কৈ আছ পাগল নহয় মই যি দেখিছো যি শুনিছো সেয়াই মানিছো মই ভুল হৈছে তোৰ আমি দেখা সকলোবোৰ কথা সঁচা হবই লাগিব বুলি কি মানে আছে এতিয়া সকলোবোৰ কথা ইতিমধ্যে চবৰ আগত ওলাই পৰিছে এতিয়া আৰু এইবিলাকৰ লগত লাগি থাকি লাভ নাই পেহা মই লাভ লোকচানৰ কথা ক'ব বিচৰা নাই মই তহঁতৰ মাজত থকা বিশ্বাসখিনিৰ কথা ক'ব খুজিছো তহঁতৰ বিশ্বাসবোৰ ইমান থুনুকা হলে কেনেকৈ সংসাৰ কৰিবি তহঁতে আৰে মানুহে তহঁতক বেলেগ কৰিবলৈ চাবই সেই বুলি তহঁতে ইমান সহজতে হাৰি যাবিনে মই এতিয়াও হাৰি যোৱা নাই পেহা হাৰি গৈছ তই তোৰ ভালপোৱাখিনি হাৰিছে আজি একমাত্ৰ তোৰ থুনুকা বিশ্বাসৰ কাৰণে কাৰণ তহঁতে এতিয়া নিজকে বহুত জনা হলো বুলি ভাবো তহঁত ডাঙৰ হলি এতিয়া আৰু ডাঙৰ মানুহে সৰু মানুহৰ নিচিনাকৈ কথাবোৰ চিন্তা কৰিব নাজানে কথাবোৰ চালি জাৰি নাচাই ওপৰাকৈ চিন্তা কৰিলে কি হয় সেইটো পাছত গম পাম তেনেহলে আপুনিয়ে কওক কি কৰিব লাগিব মই এতিয়া সম্পৰ্ক এটাক ইমান দুৰ্বল কৰি নেপেলাবি মায়া নহ'লে তই চিৰজীৱন মনৰ চিতাত জ্বলি মৰিব লাগিব ছাৰ পুলিচে কিবা খবৰ দিছে নেকি নাই বিজিত আপুনি ইমান চিন্তা নকৰিব ছাৰ কিবা এটা প্ৰব্লেমৰ চলিউচন ওলাবই আমাৰ ষ্টাফেও মায়া মেম আৰু পল্লৱী মেমক অকলশৰীয়া অনুভৱ হ'বলৈ দিয়া নাই ছাৰ থেংকছ বিজিত একচুৱেলি ক্ৰেডিট গ'জ টু বিচেল ছাৰ
তেওঁ আমাক সকলোখিনি বুজাই দিছে যাতে আমি সকলোৱে মিলি ছিটুৱেশ্যনটো ভালদৰে চম্ভালি ল'ব পাৰোঁ। ছাৰ, পল্লৱী মেমক তেওঁ বহুত ভাল পায়। মই জানো বিজিত। আৰু ছাৰ, আপুনি পল্লৱী মেমক অকণমান বুজাবচোন, মেমৰ বাবে তেওঁ ফ্লাইটো কেঞ্চেল কৰিলে। হয় নেকি? হয় ছাৰ, তেওঁ কৈছে এই কেছটো সমাধান নোহোৱালৈকে তেওঁ বোলে ইয়াৰ পৰা নাযায়। ছাৰ, আৰু এটা কথা আছিলে আপোনাক ক'বলৈ। কি কথা বিজিত? মায়া মেমে আপোনাৰ এনআৰচি ৰিপৰ্টটো বিচাৰিছিলে। এনআৰচি ৰিপৰ্ট? হয় ছাৰ, আপোনাৰ কোনোবা সম্বন্ধীয় খুৰাক এজনৰ বিষয়ে জানিবলৈ। আমি এতিয়ালৈকে দিয়া নাই ছাৰ। ঠিক আছে দিয়া, মই তাক দি দিম। অ'কে ছাৰ, আপোনাক সেইটোৱে জনাবলগীয়া আছিলে। থেংকছ বিজিত। ৱেলকাম ছাৰ। মোৰ কিন্তু এটা সন্দেহ হৈছে, বুইছ? বৈভৱ গোস্বামী জড়িত আছে এই কেছটোত। আপুনি কেনেকৈ জানিলে? কেনেকৈ জানিলে মানে, তেওঁৰ সহায় নাপালে সিহঁতে ইমান ডাঙৰ কাম এটা কৰিবলৈ সাহস কেনেকৈ পায়? আৰু অৰুণাভৰ পৰা মায়াক আঁতৰাবলৈতো তেওঁৱে চেষ্টা কৰি থাকে। পিছে এই কথাবোৰৰ কিবা সমাধান ওলাবগৈনে? নোলাব আকৌ কিয়? আমাৰ যে বিশাল ছাৰ, তেওঁৱেই লাগি আছে পুলিচৰ লগত এইকেইদিন, গোটেইখন তহিলং কৰি ফুৰিছে। দুই এদিনতে ওলাবই আচল কালপিত, চাই থাক তই। হওক দিয়ক, আজিৰ দিনতো যে ইমান এজন ভাল মানুহ আছে ভাবিয়েই ভাল লাগে। ভাল মানে ও সাংঘাতিক ভাল মানুহ তেওঁ। মই তেওঁক মাতো ছাৰ বুলি, ডাক্তৰ মানুহ, তাতে আমেৰিকাৰ, কিমান সন্মান তই এবাৰ ভাবি চাচোন। তেওঁ আকৌ মোক কি বুলি মাতে জান নাই, বেহা। আৰু আপুনি বুলি মাতি মোক সন্মান জনায়। তেওঁ পিছে বিয়া পাতিবলৈ কাক ঠিক কৰিছে গম পাওঁ নে নাই? কাক? আমাৰ পল্লৱীক আকৌ। কি বৰ ভাল কথা দেই, সোনকালে বিয়াখন হৈ গ'লেই হ'ল আৰু। তাকেহে, পিছে তেওঁ এই সমস্যাটোৰ বাবে কিয় ইমানকৈ যুঁজিছে জাননে নাজানো? মায়া আৰু পল্লৱীৰ মাজৰ সম্পৰ্কটো ভাল হোৱাৰ কাৰণে, যাতে সিহঁতৰ মাজৰ ভুল বুজাবুজিবিলাক নাইকিয়া হয়। মই হ'ব লাগিছিল এই মাক জীয়েক দুইজনীকে হালোৱা এচাৰিৰে চাটপ চাটপ দিলোহেঁতেন। আহক মিছ পল্লৱী, আপোনালোকক ফোন কৰি মাতিম বুলিহে ভাবিছিলো, বহক। থেংক ইউ। কি হ'ল ইন্সপেক্টৰ, কিবা ভাল খবৰ আছে নেকি? আপুনি ঠিকেই সন্দেহ কৰিছিলে ডক্টৰ, ছোৱালীজনীৰ মাকে এইবোৰ প্লেন কৰিছে। অ' মাই গড, কিন্তু তেওঁ এইটো কাম কিয় কৰিলে? আৰু নিজৰ জীয়েকৰ লগত? কিছুমান মানুহে টকা আৰু পাৱাৰৰ কাৰণে যিকোনো কামেই কৰিব পাৰে। ফৰেনচিক ৰিপৰ্টটো পালোঁ আমি ডক্টৰ, ৰিপৰ্টটো মতে সেই স্প্ৰেটোত ছোৱালীজনীৰ মাকৰ ফিংগাৰ প্ৰিণ্ট আছে, আৰু সেই ফটোখিনিৰো ৰিপৰ্ট পালোঁ, ফটোখিনি মাকৰ মোবাইলৰ পৰা ক্লিক কৰা হৈছে। এইটো লওক। কিন্তু সেই ফটোকেইখন পল্লৱীৰ ফাইলত কেনেকৈ সোমাল? সেই কথাখিনি তেওঁহে ভালকৈ ক'ব পাৰিব। তেনেহ'লে বলক ছাৰ, একেবাৰে অৰুণাভৰ ঘৰলৈ গৈ সকলোৰে আগত সকলো কথা ফণ্টা ফণ্টিকে সোধাই দিওঁগৈ, চব ফটফটীয়া হৈ যাব একেদিনাই। ঠিকেই কৈছে, বলক ইন্সপেক্টৰ। নাই, নালাগে। কিয়? তেওঁলোক অৰুণাভৰ আলহী, ওচৰ চুবুৰীয়াই কথাটো গম পালে খুবেই বেয়া হ'ব, আৰু ইয়াত অৰুণাভৰ ঘৰখনৰ সন্মানৰ কথাও জড়িত হৈ আছে। তেন্তে আপোনালোকে কি কৰিম বুলি ভাবিছে? অৰুণাভেতো কেছ দি থৈছে, আৰু আমি চলিউশ্যনৰ কাৰণেতো তেওঁ ঘৰত যাবই লাগিব। একো নহয় মেম, লগত লেডি পুলিচ লৈ গৈ সকলোকে এৰেষ্ট কৰি ইয়ালৈ লৈ গুচি আহিম। কথাটো বহুত বেয়া হ'ব ইন্সপেক্টৰ, মই মোৰ কাৰণে আৰু সেইখন ঘৰত প্ৰব্লেম হোৱাটো নিবিচাৰোঁ। মই নিজে যাম ৰিপৰ্টটো লৈ, আপোনালোক কোনো যাব নালাগে। নাই নাই, তুমি অকলে যাব নালাগে, তোমাৰ লগত ময়ো যাম। ইন্সপেক্টৰ, আপুনি আমাক বিশ্বাস ৰাখক, আমি গৈ নিজে অৰুণাভক এই ৰিপৰ্টটো দি আহিম। ঠিক আছে, আপুনি এটা চহী কৰি যাব। ঠিক আছে, কলিতা ৰেজিষ্টাৰটো লৈ আহকচোন। অ'কে ছাৰ।
এইটো লওক ছাৰ। তুমি খালা নে মায়া? মই খাম আগতে আপুনি খাওকচোন। নহয়, একেলগে খালে ভাল লাগে দিয়াচোন। মোৰ মুখ নালাগে দিয়ক আপোনাৰ, আৰামছে খাওক আপুনি। মই মুখ লগাৰ কাৰণে কথাটো কোৱা নাই মায়া। চিন্তা কৰিব নালাগে, আপোনাক মেডিচিন দি খাম মই। আপোনাৰ লগত লঘোনে নমৰো মই। তুমি কথাবোৰ ইমান ৰাফলি কিয় কৈ আছা মায়া? নহলে কি আপোনাক মৰম কৰি কৰি কেঁচুৱাৰ দৰে জলপান খুৱাম এতিয়া? এনেকুৱা টোপনি, দৰ্জাখনো ভালকে মাৰিবলৈ নোৱাৰে। কাষতে আহি এজনীয়ে ফটো উঠি গ'ল, তেওঁ গমেই নাপায়। আৰে মোক স্প্ৰে মৰা হৈছিলে সেইদিনাখন, তুমি জানাই দেখোন। দৰ্জাখনো ভালকে মাৰিবলৈ এলা নে আপোনাৰ? কোনোবা দিনাখন বিচনাৰ পৰা দাঙি নিনিলেই হ'ল। নিজৰ ঘৰখনৰ ভিতৰত কোনোবাই দৰ্জা ঠুক লগাই থয় নেকি মায়া? অ থয়। আপুনি নিজৰ জীৱনটোলৈ ভয় নকৰে, কিন্তু আমাক কিয় মাৰিছে ভয়ত? এওঁ ইয়াত কি কৰি আছে বাবা? কোৰ্টৰ অৰ্ডাৰ কপিটো আপোনাক দিছিলোঁ চাগৈ। ৰাতিপুৱা 8:30 বজাৰ পৰা সন্ধিয়া 7:30 বজালৈ অৰুণাভক চোৱা চিতা কৰাৰ দায়িত্ব মোৰ। সেইবুলি অৰুণাভৰ বেডৰুমত সোমোৱাৰ পাৰ্মিশ্যন নাছিল তোমাৰ লগত? একৰ্ডিং টু দ্য কোৰ্ট অৰ্ডাৰ অৰুণাভ য'ত থাকিব মইতো তাতে থাকিম। নহয় জানো, তথাপিও আপোনালোকৰ যদি কিবা দৰকাৰী কথা পাতিবলগীয়া আছে তেন্তে পাতক, মই ওলাই দিছোঁ। অৰুণাভ, আপুনি মেডিচিনটো নাখাব, মই অহাৰ পিছতহে খাব। জিতু, পল্লৱী মেম, অৰুণাভ আছেনে? আছে আছে, ছাৰ আৰু নৱ ভিতৰতে আছে, আপুনি বহকচোন, মই মাতি দিছো। যোৱা। এক্সকিউজ মি, মই আপোনালোককে লগ কৰিবলৈ আহিছো, আহকচোন বহক, আপোনালোকৰ লগত কেইটামান মোৰ কথা আছে। কি হ'ল আণ্টি? নাই নাই, একো হোৱা নাই, কোৱাচোন কি কথা আছিলে, আহকচোন বহি লওক। মোৰ আপোনাৰ লগত অৰুণাভৰ বিষয়ে কথা পাতিবলগীয়া আছিলে, মানে আপোনাৰ কেনেকুৱা লাগে অৰুণাভক? আপোনাৰ ছোৱালীৰ কাৰণে অৰুণাভ উপযুক্ত হয়নে? পল্লৱী, তুমি কেতিয়া আহিলা? মই জাষ্ট পালোহি, মিখাল ছাৰ অহাৰ কথা আছিলে, কিন্তু তেওঁৰ কিবা এটা ইম্পৰ্টেণ্ট কাম ওলোৱাৰ বাবে আহিব নোৱাৰিলে। আণ্টি, এতিয়া কওকচোন, অৰুণাভৰ আগতে কওক, অৰুণাভক আপোনাৰ কেনেকুৱা লাগে? আপোনাৰ ছোৱালীৰ কাৰণে অৰুণাভ যোগ্যনে? কিয় নহ'ব যোগ্য, তাৰ সমান ভাল ল'ৰা পাবলৈ ক'তো নাই। কিয়? আৰে, অৰুণাভেতো আপোনাৰ ছোৱালীক অশ্লীল মেছেজ দিছিল মোবাইলত, তাৰপিছতো সি ইমান ভাল ল'ৰা কেনেকুৱা হ'ব পাৰিলে? তুমি একো নোকোৱা স্নিগ্ধা? তাইনো বাৰু কি ক'ব আৰু, হোৱাটোতো হৈয়ে গ'ল, ছোৱালীজনীও এবাৰ বদনাম ওলাল যেতিয়া, এতিয়াতো বেলেগ একো উপায়ো নাই। বদনাম ওলাল নে আপুনি জন্ম দিলে মিছেছ পূৰৱী দেৱী? এইখন লোৱা অৰুণাভ, পুলিচৰ ফৰেনচিক ৰিপৰ্ট, আৰু ইয়াত স্পষ্টকৈ লিখা আছে যে সেইদিনাৰ ফটোকেইখন এখেতৰ মোবাইলৰ পৰাই তোলা হৈছিল। সেইদিনা তোমাৰ মুখত স্প্ৰে মাৰি তেওঁ নিজেই তোমাৰ মোবাইলৰ পৰা তেওঁৰ জীয়েকলৈ মেছেজ পঠিয়াইছিল। ফিংগাৰপ্ৰিণ্টৰ ডিটেইলছ তলত লিখা আছে।
নিজৰ ছোৱালীজনীৰ নিজেই তেনেকুৱা ফটো তুলিবলৈ আপোনাৰ লাজ নালাগিল নে? মইয়া কি শুনিছো মাহী? এতিয়া কওক, মোৰ ফাইলটোত সেই ফটো কেইখন কোনে সুমুৱাইছিল? নকয় কিয় কোনে ৰাখিছিল ফটো কেইখন? অৰ্ণাভৰ গাঁৱৰ ঘৰলৈ? অঁ। কিন্তু কিয় ছাৰ? সেই গাঁৱৰ গাঁওবুঢ়াজনক লগ ধৰিব লাগিব। মই কথাটো বুজা নাই ছাৰ। হে, তাত গৈ সকলো বুজিব বলকচোন। নহয় ছাৰ, অকণমান হ'লেও থুলমূলকৈ কথাটো কৈ দিয়কচোন, নহ'লে গোটেই ৰাস্তাটো মাথাটো খুন্দিয়াই যাব সেই কথাটোৱে। পাঠশালাও ধেমালি দূৰ নহয় দিয়কচোন ছাৰ। কালি ৰাতি মায়া আহিছিল থানালৈ। তাৰপিছত মায়াই অৰ্ণৱৰ পাষ্ট লাইফৰ বিষয়ে ইম্পৰ্টেণ্ট কথা কৈছে। কথাখিনি সঁচা নে মিছা জানিবলৈ আমি তালৈ যাব লাগিব। এই ইমান সৰু কথা এটা জানিবলৈ তালৈ যাব লাগে নে ছাৰ? অৰ্ণৱ সুধি ল'লেই হ'ল দেখোন, ফোন কৰি নহ'লে থানালৈ মাতি। কথাটো অৰ্ণৱ আৰু মায়াৰ মাক দেউতাকৰ হত্যাৰ লগত জড়িত হৈ আছে, আৰু মায়াই ৰিকুৱেষ্ট কৰিছে যে অৰ্ণৱক নজনোৱাকৈ ইনভেষ্টিগেশ্যন কৰিব লাগিব। কিয় ছাৰ? মায়াই কৈছে অৰ্ণৱৰ প্ৰাণৰ ভয় আছে ইয়াত। অঁ, তেতিয়াহ'লে দেৰি কৰা কথাই নাই ছাৰ, বলক ছাৰ, মই আহিলোৱে ছাৰ। আৰে, কেছ ডায়েৰীটো লৈ যাওক। ইছ, এই মানুহটোৰ লগত থাকিলে মই ছাছপেণ্ড হ'মেই। আপোনাক কিবা এটা সুধি থকা হৈছে মাহী, মুখেৰে একো নামাতে কিয়? তোমালোকেতো জানাই এইটো কাম আমি অকলে কেতিয়াও কৰিব নোৱাৰোঁ। তেনেহ'লে আৰু কোন আছিল আপোনাৰ লগত? কওক, নকয় কিয়? বৈভৱদা।